বৰদুৱা বা বৰপেটাৰ মাটি দখল কৰিবলৈ কুণ্ঠাবোধ নকৰে তেওঁলোকে ভোট বিচাৰি দিবলৈ আগবাঢ়ি আহিলেও আমি তেওঁলোকৰ প্ৰতি আগ্ৰহী নহয় সেই স্থিতি আমাৰ অটল আছে আৰু ভৱিষ্যতেও থাকিব তাৰপিছতো তেওঁলোকৰ এলেকাত আপোনালোকে গৈ গৈ কেম্পেইন কৰিলে মিয়া ভোটক লৈ কি কয় সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা যি এতিয়ালৈকে অসমীয়াত্বত সমাহিত হোৱা নাই ভাৰতীয়ত্বত সমাহিত হোৱা নাই তেওঁলোকে আমাক ভোট নিদিয়াটো এটা তেওঁলোকৰ ট্ৰেডিচনেলি দে নেভাৰ কাষ্ট দেয়াৰ ভোটছ ভোটৰ পিছতেই সলনি হৈছে নেকি বিজেপিৰ মিয়া ভোটৰ বাগধাৰা ইভিএমত বন্দী হোৱাৰ লগে লগে আচল ৰূপলৈ উঠি আহিছে আমাৰ স্থিতি সম্পূৰ্ণ একে এতিয়াও আছে ভৱিষ্যতো মিয়া ভোটক লৈ কি অংক কংগ্ৰেছৰ এতিয়া কংগ্ৰেছে কৈ আছে ধুবুৰীৰ কথা য'ত মিয়া আছে কংগ্ৰেছে কিয় ডিফুৰ কথা নকয় যে ডিফুত আমি জিকিম পৰাগমণি আদিত্যৰ সৈতে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ মুখামুখি আজি সন্ধিয়া 7:50 মিনিট